মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকক লক্ষ্মীনাথ বেজবৰুৱাৰ মোৰ মাতৃমুখ দৰ্শন শিক্ষক পাঠটি কিছু একাংশৰ আলোচনা কৰিবলৈ লৈছোঁ শুনিবাহক পাঠটোৰ মূল কথাখিনি হ'ল দেৰ কুৰি কি দুকুৰি বছৰৰ মূৰত এইবাৰ মোৰ মাতৃমুখ দৰ্শন ঘটিল ইমান বছৰ মই মোৰ জীৱনটো বাহিৰে বাহিৰে কটাই বুঢ়া কৰিলোঁ কাৰ্যটো নিশ্চয় আপোচো কিন্তু কিয় যে তেনে হৈছিল তাৰ সন্তোষজনক কৈফত মই দিব নোৱাৰোঁ মহাপুৰুষৰ কীৰ্তন ঘোষাত আছে নকৰিলোঁ হীৰে মাধৱক নমস্কাৰ ইটো মাথাপুত মোৰ শৈল মহাভাৰ এতিয়া চোৱা মোৰ মাতৃমুখ দৰ্শনৰ দেৰ কৰি কি দুকুৰি বছৰ বুলি তেওঁ উল্লেখ কৰিছে কোনে লক্ষ্মীনাথ বেজবৰুৱাদেৱে সাহিত্যৰথী সাহিত্যকাণ্ডাৰী ৰসৰাজ তেখেতে 30-40 বছৰ অসমলৈ মাতৃভূমিলৈ জন্মভূমিলৈ তেওঁ অহা নাছিল সেইকাৰণে তেওঁ পাঠটিৰ নামাকৰণ কৰিছে মোৰ মাতৃমুখ দৰ্শন কাৰণ আমি জানো বেজবৰুৱা প্ৰবাসত কটাইছিল কলিকতা আৰু উৰিষ্যাতে তেওঁ জীৱনৰ বেছিখিনি সময় কটাল কিছু তেওঁৰ ব্যক্তিগত কাৰণত কিছুমান এৰাব নোৱাৰা কাৰণত তেওঁ অসমলৈ আহিব পৰা নাছিল আৰু সেই সম্পৰ্কে তেওঁৰ বন্ধুসকলে অসমৰ মানুহে বহুতে কিবা কিবি কৈছিল তাৰ উত্তৰত বিশেষকৈ তেওঁৰ এজন বন্ধুৱে যেতিয়া শিৱসাগৰত বহা এখন সভাত সেই কথাটো উল্লেখ কৰিছিল যে তেওঁ অভিমান কৰি অসমলৈ অহা নাই তেতিয়াই তেওঁ সেই কথাখিনি লিখিছিল তেওঁ কৈছে যে ডেৰ কুৰি দুকুৰি বছৰ অৰ্থাৎ 30-40 বছৰ মাতৃমুখ কিয় তেওঁ মাতৃমুখ বুলি কৈছে যিহেতু অসমখন তেওঁৰ মাতৃভূমি তেওঁৰ জননী তেওঁ অসমলৈ অহা নাই তেওঁ মাতৃৰ ওচৰলৈ অহা নাই মাতৃৰ দৰ্শনো হোৱা নাই জননীৰ দৰ্শন হোৱা নাই তেওঁ জীৱনটো বাহিৰে বাহিৰে কটালে কাৰ্যটো নিশ্চয় আপচু মানে বেয়া নিন্দাজনক কথা গতিকে এনে নিন্দাজনক কামটো তেওঁ কিয় কৰিব তাৰতো তেওঁ এটা সন্তোষজনক কৈফত দিব নোৱাৰে উত্তৰ দিব নোৱাৰে গতিকে তেওঁ কীৰ্তন ঘোষাৰ পৰা সেই কথাটো সমৰ্থন কৰিবলৈকে কথা এটা কৈ দিছে যে নকৰিলোঁ শিৰে মাধৱক নমস্কাৰ ইটো মাথাপুত মোৰ ভৈল মহাভাৰ যে মাধৱক কৃষ্ণক নমস্কাৰ নকৰাৰ কাৰণে মাথাপুত শব্দটোৰ অৰ্থ হৈছে যে কোনো এটা কাম কৰিবলৈ তেওঁ যি যেনেধৰণেৰে কৰিব লাগে কৰ্মৰ ফলত তেওঁ উপজা অনীহা সেইটো আমাৰ পিছফালৰ তোমালোকে যদি পাঠটো চোৱা তাৰ পিছফালে দিয়া আছে কৰ্মৰ প্ৰতি অৱহেলাৰ ফলত উপজা দুঃচিন্তা যে বেয়া চিন্তা এটা তেওঁ কৰ্ম নকৰিলে যিটো কৰিব লাগিছিল সেইটো নকৰিলে নকৰাৰ কাৰণে মাথাপুত ভৈল মোৰ মহাভাৰ বহু ডাঙৰ এটা ওজন যেন ভাৰ এটা তেওঁ লৈ আছে ঠিক তেনেকুৱা ধৰণৰ তেওঁ লাগিছিল সেই কথাটোহে কৈছিল আজিলৈ তোমালোকক ইমানতে সামৰোঁ পাছত আকৌ আমি লগ পাম এনেধৰণে আমি আলোচনা আগবঢ়াই লৈ যাওঁ হ'ব ধন্যবাদ